Welcome to the biggest state of Northeast India, Arunachal Pradesh. আৰু আজি আমি গৈ আছোঁ অৰুণাচল প্ৰদেশৰ এখন ভাইৰেল ঠাই আনিনিলৈ। গুৱাহাটীৰ পৰা আনিনিলৈ বাহিৰত আমাৰ সময় লাগে প্ৰায় 24 ঘণ্টা। চ' আমাৰ নিজৰ ভেহিকেল লৈ যোৱাটো মোৰ কাৰণে বহুত কষ্ট হ'ব। চ' আমি বাই বাছ আমি গৈছোঁ ডিব্ৰুগড়লৈকে আৰু তাৰে পৰা আমি কণ্টেক্ট কৰিছোঁ বেকপেক ৱায়াৰৰ সৈতে, যিয়ে নৰ্থ ইষ্টৰ বেলেগ বেলেগ ঠাইলৈ টুৰ প্ৰভাইড কৰে। গুৱাহাটীৰ পৰা ৰাতি 8 বজাত আমি বাছত উঠি মৰ্ণিং প্ৰায় 6 বজাত ডিব্ৰুগড় পালোহি। আৰু ইয়াৰে পৰা আমাক পিক আপ কৰিবলৈ আহি গৈছে বেকপেক ৱায়াৰ ফালৰ পৰা। গাড়ীটো মানে চিধা গৈছে, মানে আমাৰ বাছটো ডিগবৈ যাব যে। ডিব্ৰুগড় আৰু এতিয়া আমি আৰু লগ পালোঁ আমাৰ নাম দেখিছিল ঘনশ্যাম বুলি ক'লে হৈ যাব। আমি মাইদেউ পাবলৈ আৰু 5 মিনিট 5 কিলোমিটাৰ বাকী। এতিয়া আমাৰ সময় হৈছে 12:05 আৰু ৰাস্তা দেখিলে এটা ধুনীয়া ভিউ। চ' ভাবিলে অলপ ড্ৰ'ন ভিউ এটাত চাই লওঁ কেনেকুৱা লাগে ভিউখিনি। গোটেই ক্লাউড কেনেকুৱা লাগিছে, গোটেই ক্লাউড। চ' এবাৰ ড্ৰ'ন উৰাই চাওঁ। আনিনি প্লেন কৰাৰ আগত বহুতে ভিডিঅ'বোৰ চাইছিলোঁ ইউটিউবত, আৰু বহুতে কৈছিল যে ৰয়িং পাৰ হোৱাৰ পিছত একো খাবলৈ দোকান নাপায়। চ' ৰয়িঙতে গোটেইখিনি যিমান পাৰে খাব লাগে, বস্তুবোৰ ল'ব লাগে, তেনেকুৱা বহুতেই কৈছিল। কিন্তু আজি আমি আহি দেখিছোঁ বহুত ভাল এটা খোৱা ঠাই পাইছোঁ। এইটো মানে চিম্পুল হয় দোকানখন, এইটো কিন্তু খানা চিম্পুল কিন্তু বহুত ভাল লাগিল খাই। চ' তেনেকুৱা একো নাই যে ৰয়িং পৰা পাৰ হোৱাৰ পিছত একো খাবলৈ একো নাপায়, একদম আনিনিত গৈহে পাব, তেনেকুৱা একো নাই। ৰাস্তা এনেকৈ সৰু সুৰা হোটেলবোৰ আছে, তেনেকুৱা খাবলৈ পাৰিব। আৰু আমি ইয়াতে খালোঁ, বহুত ভাল লাগিল। এইটো সৰু হোটেল, ওচৰত নদী আছে সেইফালে আৰু ৱাটাৰফল আছে। চ' এতিয়া আমাৰ সময় হ'ল আমাৰ 3টা বাজিল আৰু চাওঁ কিমান টাইম লাগে।
হোমষ্টে পালোঁ প্ৰায় 6:30 মানত আৰু ইফালে কিটচেন আৰু ইফালে কমজন চফা আৰু আমাৰ বনফায়াৰ যোগাৰ কৰি দিছে এইফালে ৰুম আছে Rosun. Alu purim dekhai de. Itu alu zuit didin puri jabo ako. তো কেনেকৈ পুৰিবি এই লাগিছিল নহয় এনেকৈ নহ'ব তো হেৰি দিব লাগিব এই কি জুঙা Iki pani me gusi sai. নাম নাজানো নহয় So here is our homestay रातीत देखवाना हॉल और ये हमारा कैमरामैन क्या नाम है तुम्हारा Ajo. आजू आजू ये फले अब व्यू पॉइंट जाओ या तुम्हारा घर दिखाओ इधर इधर दिखाओ Kau dia nak cepat. कहाँ लेके जाओगे कैमरा Hah? कहाँ लेके जाओगे Iधर नहीं. अपना फेस दिखाओ Hah? दिखाई दे रहा है गाड़ी भी दिखाई दे रहा है आपका तो ये हमारा होमस्टे ये होमस्टे का नाम क्या था मेरिंगो होमस्टे हाँ मेरिंगो होमस्टे मिरिंगो होमस्टे तो ये होमस्टे नाम मिरिंगो होमस्टे और इफाले ভিউ ইফালে পাহাৰ আৰু ইয়াতে ঠাণ্ডা মানে ইমান বেছি নাই যেনেকুৱা আমাৰ গুৱাহাটীত যেনেকুৱা জানুৱাৰীত ইমান ঠাণ্ডা হয় তেনেকুৱা আছে अभी घुमाओ कैमरा घुमाओ दीदी अरे जो भाई को चलिए वो दीदी को जाओ वो रूम में है वो ना रूम में दीदी अच्छी हो? उनको जगह इधर आओ हाँ इधर ऐसा आओ। ऑन करो ना अब जाओ इधर जाओ इधर आओ यहाँ में दीदी सोया हुआ है उसको वीडियो करके लो जाओ वो उसको जाओ उसका वीडियो करो दीदी हेलो बोलो हेलो गुड नाइट हम ये कैमरा हम करिए वीडियो कर दिया हो गया सो टाइम আছে 10:30 আৰু আমি এতিয়া আমাৰ হোমষ্টেৰ পৰা ওলাই যাওঁ চিগু কেম্প সেইফালে যাম আজি দিনটোৰ এইটোৱে প্লেনিং আৰু ইফালে চোৱা ইমান ড্ৰয়িং কৰি আছে এইটো কোনো চিনাৰী নেকি আমাৰ এইটো ইনকমপ্লিট হৈ আছে বাৰু এতিয়ালে সো বাকী আছে আৰু ইফালে চিনাকি কৰা হোৱা নাছিল ইয়া দীপশিখা মোৰ ভিডিঅ'ত নতুনকৈ আহিছে আৰু বাকীবোৰতো চিনিয়ে পায় ফলিতা আছে নিভা আছে আৰু ইফালে আমাৰ বেকপেক বাৰ পৰা আহিছিল খন चलो बाय हंस के दिखा दो